ওকে এতিয়া 17 নম্বৰটো 17টো মেট্ৰিকত অহা প্ৰশ্ন হয় এটো মই তোমালোকক কৈছিলোৱে এটো 0 পূৰণফল কিমান হ'ব -3 হ'ব এনেকৈ যদি দিয়া থাকে ইয়াত আলফা কি হয় a² - b² আমি 17ত কৰো আৰু আমি 17ত এনসাৰটো কি পাওঁ শেষত যি আছে তাৰ আমি কি পাওঁ এবাৰ প্লাছত আৰু এবাৰ মাইনাছত ৰুটত তাৰ 0টা হ'ব আমাৰ +√3 আৰু এটা হ'ব -√3 0টাত পূৰণফল সুধিছে 0টাত পূৰণফল মানে c/a c মানেটো আমাৰ আছে কিমান আছে -3 আছে হয়নে আৰু a আছে আমাৰ কিমান 1 তো হৈ যাব আমাৰ -3 টো এনসাৰ ওকে c মানে কি আমাৰ ধ্ৰুবক পদ আৰু a মানে x² হওক আৰু b মানে হৈ গ'ল আমাৰ x ৰ হওক তো আমাৰ হ'ব অপচন বি টো শুদ্ধ উত্তৰ ওকে এটো সহজে আছিল বহুত সহজ ইয়াৰ পিছত কোৱেশ্চন নম্বৰ 18টো এটো মেট্ৰিকত অহা প্ৰশ্ন কি দিছে যদি এটো ax³ + bx² + cx + d এটো ত্ৰিঘাত বহুপদৰ এটা 0 0 হয় এটা 0 0 হয় মানে x = 0 বুলি কথা কৈছে ওকে তেনে আন দুটা শূন্যৰ গুণফল হৈ আছে তো গুণফল হ'ব ওকে গুণফল হ'ব বেলেগ দুটা শূন্যৰ গুণফল ল'ব লাগে পূৰণফল মানে ওকে তো এটা শূন্য 0 বুলি কৈছে ধৰা আমি আলফাটো ধৰি লও 0 আৰু আমি বিটা আৰু গামা ওলাব লাগে ওকে বাকি দুটা শূন্যটো আমি ওলাব লাগে ওকে আমি ধৰি লম আলফাটো 0 বিটা আৰু কি হয় গামাৰ পূৰণফল ওকে তো বিটা আৰু গামা জানিলে আমি বিটা আৰু গামাৰ পূৰণফল আমি ওলাব পাৰো এটা সূত্র আছিলে এই সূত্র আছিলে আলফা বিটা প্লাস বিটা গামা প্লাস কি আছিলে গামা আলফা ইকুয়ালস টু কি আছিলে c/a ওকে আলফা বিটা প্লাস বিটা গামা প্লাস গামা আলফা কি আছিলে c/a এদের আমি আলফাৰ মানটো 0 পাতো তো 0 * বিটা প্লাস এটো বিটা * গামা থাকিব বিটা * গামা প্লাস এটো গামা * আলফা মানে গামা * 0 আলফা মানে 0 পাইছে না জানো c/a তো এইটো বস্তু আৰু এইটো বস্তু কি যাব শূন্য হ'ব বাকি কি থাকিব বিটা আৰু গামা থাকিব বিটা আৰু গামাৰ পূৰণফল কি যাব c/a তো আমাৰ উত্তৰটো কি যাব এইটো ওকে কি হ'ব c/a তো বিটা * গামা আমি কি পাম c/a পাম তেনে আমাৰ কি হ'ব অপচন এ টো শুদ্ধ ওকে এটো তোমালোকৰ কিতাপত দিয়া আছে চাই লবা এটা আছে কোৱেশ্চন নম্বৰ 19 টো এটো মেট্ৰিকত আহিব পাৰে হেতু মেট্ৰিকত অহা নহয় বাৰু কিন্তু এটো কোনোবা এটা ডিস্ট্ৰিক্টত কি হয় প্ৰি ফাইনালত আহিছিল তো চান্স আছে তো দিয়া আছে যদি x² - 2 এর বহুপদটো এটা 0 4 হয় তেন্তে m ৰ মান ওলাব লাগে যেহেতু এটা 0 4 দিয়া আছে তো আমি ইয়াত ভাবি লম আমাক x ৰ মান দিয়া আছে কিমান দিয়া আছে 4 আৰু যেহেতু এটা 0 হয় তো যদি আমি এটো px পাতি দিও তেনে ভাগ হেতু কিমান হ'ব 0 হ'ব ওকে যেহেতু উৎপাদক হয় তো এটো আমাৰ হ'ব px আমাক দিয়া আছে x² আমাক দিয়া আছে কিমান -4 সরি মই প্ৰথমতে 4 বুলি কৈছিলো -4 দিয়া আছে তুমি পাতিম -4 ওকে তো এটো হৈ যাব আমাৰ -4 ৰ স্কয়াৰ -2 * x মানে আকৌ পাতিম মই কিমান পাতিম -4 আৰু ইফালে আমাক দিয়া আছে মাইনাস ভিতৰত আছে ব্ৰেকেটত 7m + 3 আমি এমাৰ মান লব লাগে যেহেতু আমি -4 পাতিছো আৰু 0 হয় সেইকাৰণে সমান কিমান হ'ব 0 হ'ব ওকে এটো যাব 4 4 গুণ 16 -7 প্লাস হৈ যাব এটো -7 প্লাস 4 * 2 = 8 মাইনাস এটো ব্ৰেকেটত আমি কিনিম প্লাস -7m এটো -3 সমান 0 এনে সংখ্যা কেইটা প্লাস মাইনাস কৰিব পাৰো এটো হৈ যাব আমাৰ 8 আৰু 16 24 24 ৰ পৰা 3 হলে হ'ব আমাৰ 21 -7m আৰু সমান 0 তো -7m এখানে হ'ব -21 মাইনাস আমি উঠাই দিব পাৰো 7 টো যদি মই এটা কি কৰো খুফালে লৈ যাও তো হৈ যাব আমাৰ এটো 21/7 এটা 7 ৰে মই 21 কাটিব আৰু 7 3 গুণ 21 তো এর পৰা আমি m ৰ মান কিমান পাই যাম 3 পাই যাম ওকে তো আমাৰ শুদ্ধ উত্তৰটো হৈ যাব m = 3 তো আমাৰ হ'ব অপচন সি টো ইয়াৰ শুদ্ধ উত্তৰ ওকে